মৰমৰ শিক্ষাৰ্থীসকল লাষ্ট ক্লাছত আমি অনুশীলনী 2.1 ৰ কোৱেশ্চনখিনি সলভ কৰিলোঁ আজি মই তোমালোকক কবলৈ গৈ আছোঁ বহুপদৰ শূন্য কাক কয় অকে সো বহুপদৰ শূন্য বুলি ক'লে মানে উলিয়াবলৈ যাওঁতে আমি প্ৰথমতে জানিব লাগিব বহুপদ এটাৰ মানবোৰ কেনেকৈ উলিয়ায় মানবোৰ কেনেকৈ উলিয়াই আমি জানি লওঁ তাৰপিছত আমি গম পাওঁ বহুপদৰ শূন্যটোনো কি হয় এতিয়া চোৱা মই ইয়াতে এটা বহুপদ ধৰি ল'লোঁ px equal to x square minus 3x plus 2 এটা মই বহুপদ লৈছোঁ যিকোনো এটা বহুপদ লৈছোঁ দেই এতিয়া মই এই বহুপদটোৰ বিভিন্ন মানবোৰ উলিয়াবলৈ গৈ আছোঁ ধৰা হ'ল তুমি প্ৰথমতে x equal to x equal to তুমি 0 বহাই দিয়া অ'কে যদি x equal to 0 মই ইয়াতে পিএক্সত বহাওঁ তেতিয়া মই কি হয় এইটো কেনেকৈ লিখিব পাৰিম এক্সৰ প্ৰতিটো ঠাইতে 0 বহাব লাগিব তেতিয়া মই ইয়াতে পাম পি অফ 0 পি অফ 0 মানে এক্সৰ ঠাইত মই 0 বহালোঁ ৰাইট হেণ্ড চাইডতো তুমি এক্সবোৰ যিবোৰ আছে অৰ্থাৎ চলক এক্স এক্সৰ চলক তোমালোকে জানা এই চলকটো এক্সক মই 0 বহুৱাইছোঁ প্ৰতিটো ঠাইতে এক্সৰ ঠাইত 0 বহাই দিয়া ইয়াতে মই পাম 0 স্কুৱেৰ মাইনাছ 3 ইনটু এক্স আছে গতিকে ইয়াতে পাম 3 ইনটু 0 প্লাছ 2 হ'ল এতিয়া তোমালোকে চিম্প্লিফাই কৰি দিয়া 0 স্কুৱেৰ মানে 0 3 ইনটু 0 মানে 0 প্লাছ 2 অৰ্থাৎ তুমি পালা পি 0 মানে হ'ল 2 এতিয়া যে এই যে পি 0 মানে যে তুমি 2 পালা তাৰমানে তোমালোকে ইয়াৰপৰা গম পালা যে পি এক্সৰ মান এক্স ইকুৱেল টু 0 হয় 2 এনেকৈ আমি মানে বহুপদবোৰৰ মান উলিয়াওঁ তাৰমানে মই ইয়াতে এনেকৈ ক'ব পাৰিম যে তোমালোকৰ কি হৈছে এক্স ইকুৱেল টু 0 অৰ্থাৎ আমি এনেকৈ ক'ব পাৰোঁ অৰ্থাৎ এক্স ইকুৱেল টু 0 পি এক্সৰ মান কি হয় 2 এনেকৈ আমি পি এক্সৰ এইটো কৈ আমি কেনেকৈ মান উলিয়াইছোঁ হা ঠিক তেনেকৈ ধৈৰ্য দা ধৈৰ্য যদি ধৰা মই এক্স ইকুৱেল টু 1 বহাওঁ এক্স ইকুৱেল টু 1 বহালে মই কি পাম পি অফ 1 পাম ইয়াতে বহাব লাগিব দেই পি অফ 1 মানে কিমান হ'ব 1 স্কুৱেৰ মাইনাছ 3 ইনটু এক্সৰ ঠাইত বহাই দিলোঁ 1 প্লাছ 2 অ'কে চ' ইয়াতে মই পাম 1 মাইনাছ 3 কেলকুলেশ্যনটো দেখুৱা নাই আৰু প্লাছ 2 1 প্লাছ 2 ইজ 3 3 মাইনাছ 3 ইজ 0 তাৰমানে এইটো মান পাই পালোঁ 0 একেধৰণে যদি মই এক্স ইকুৱেল টু ধৰা যিকোনো মান বাস্তৱ মান বহাব পাৰা চে তুমি ইয়াতে মাইনাছ 1 বহালা পি অফ মাইনাছ 1 পাবা এবাৰ মাইনাছ 1ৰ কাৰণে কেলকুলেশ্যন কৰা ইয়াতে বহাই দিলে মাইনাছ 1 স্কুৱেৰ মাইনাছ 3 ইনটু মাইনাছ 1 প্লাছ পালা 2 কেলকুলেশ্যনটো কৰি দিয়া কি পাবা মাইনাছ 1 স্কুৱেৰ মানে হ'ল 1 মাইনাছে মাইনাছে প্লাছ 3 প্লাছ 2 তাৰমানে তাৰ কেলকুলেটেড ভেলু পালা 6 তাৰমানে তুমি ইয়াতে গম পালা পি এক্সৰ মান তাৰমানে কিমান হ'ব এক্স ইকুৱেল টু 1ত হৈ গ'ল 0 আৰু ইয়াতে পি এক্সৰ মান কি হ'ব পি এক্সৰ মান বা এক্স ইকুৱেল টু মাইনাছ 1ত পি এক্সৰ মান হৈ তোমালোকে পালা 6 বা ইয়াতে ক'ব পাৰা এক্স ইকুৱেল টু 1ত পি এক্সৰ মই লিখিব থাকি গ'ল মান হ'ল 0 একেধৰণে মই ধৰা মই তোমালোকক কেইটামান এক্সাম্পল দি দেখাই দিছোঁ এক্স ইকুৱেল টু ধৰা 2 বহালোঁ এইটো 1 বহাইছোঁ এইটো 0 বহাইছোঁ অ'কে এইবাৰ ধৰা মই এক্স ইকুৱেল টু 2 বহালোঁ এক্স ইকুৱেল টু 2 বহালে মই কি পাম পি অফ 2 পাম পি অফ 2 মানে হ'ল 2 স্কুৱেৰ মাইনাছ 3 ইনটু 2 প্লাছ 2 তাৰমানে 2 দুগুণ 4 4 দুই 6 6 পৰা 6 গ'ল 0 তাৰমানে তোমালোকে ইয়াতে দেখালে কিমান পালা এক্স ইকুৱেল টু 2ত পি এক্সৰ মান হ'ল 0 অ'কে চ' ইয়াতে তুমি মন কৰা যে আমি ইয়াতে যে পি এক্সৰ এই মানবোৰ পাইছোঁ এই বিভিন্ন ধৰণৰ তোমালোকে মান পাইছা ইয়াতে পালা এক্স ইকুৱেল টু 0 বহালে মান পালা 2 এক্স ইকুৱেল টু 1 বহালে তোমাৰ মান পালা 0 এক্স ইকুৱেল টু মাইনাছ 1 বহালে তুমি মান পালা 6 বা এক্স ইকুৱেল টু 2 বহালে তুমি মান পালা 0 এইধৰণে আমি বহুপদবোৰৰ মান উলিয়াব পাৰোঁ এতিয়া মান উলিয়াই থাকোঁতে তোমালোকে দেখিছা কেতিয়াবা কিছুমান এক্সৰ মান বহুৱাওঁতে পি এক্সৰ মানটো শূন্য হৈ গৈছে উদাহৰণস্বৰূপে তুমি যেতিয়া এক্স ইকুৱেল টু 1 বহাইছা পি এক্সৰ মানটো তুমি শূন্য পাইছা আকৌ এক্স ইকুৱেল টু যেতিয়া তুমি 2 বহাইছা এক্স ইকুৱেল টু 2 বহালা তেতিয়াও তুমি পি এক্সৰ মানটো শূন্য পাইছা যেতিয়া এক্সৰ কিছুমান মান বহুৱালে পি এক্সৰ মানটো শূন্য হৈ যায় সেই এক্সৰ নিৰ্দিষ্ট মানটো সেই বহুপদটোৰ শূন্য বুলি কোৱা হয় তাৰমানে তোমালোকে ইয়াতে দেখিছা এক্স ইকুৱেল টু 1 আৰু এক্স ইকুৱেল টু 2 বহাওঁতে যিহেতু পি এক্সৰ মান শূন্য হৈ গৈছে সেইকাৰণে পি এক্সৰ শূন্য বুলি কোৱা হয় পি এক্সৰ শূন্য হৈছে যিটোক আমি বহুপদটোৰ শূন্য কওঁ তাৰমানে বহুপদটোৰ এই বহুপদটোৰ শূন্য হৈছে তোমালোকৰ 1 আৰু 2 আৰু যিহেতু তোমালোকৰ দিয়া বহুপদটো এটা দ্বিঘাত আৰু দ্বিঘাতৰ কাৰণে আমি ইয়াত 2টা শূন্য পাইছোঁ ঠিক তেনেকৈ যদি এটা একঘাত হয় মানে ৰৈখিক হয় ৰৈখিক হ'লে আমি এটা শূন্য শূন্য পাম ৰৈখিকক এটা মাত্ৰ এটা অদ্বিতীয় শূন্য থাকে এটাই শূন্য পাবা
ত্রিঘাত হলে তিনটা পাবা, তার মানে তোমালোকৰ মাত্রাটোৰ ওপৰ ডিপেন্ড কৰি শূন্যটো আমি পাওঁ। মাত্রাটো যিমান হয় শূন্যৰ সংখ্যাটো সিমান হয়। গতিকে মই এতিয়া উপপদ শূন্য মানে তুমি কি পাইছা সেইটো কথা কৈ দিব ধৰিছোঁ। তোমালোকে এটা চোৱা, এইখিনি কথাকে মই অকণমান তোমালোকক লিখি দি পঠাই দিছোঁ। এতিয়া তোমালোকে পালো কি, এতিয়া এক্স ইকুৱেল টু ওৱান আৰু এক্স ইকুৱেল টু টু তোমালোকে পালা, বাবে পি এক্সৰ মান কি হৈছে, শূন্য হৈছে বা জিৰ' হৈছে, পি এক্সৰ মান জিৰ' হৈছে। তোমালোকে শূন্যটোক কিন্তু শূন্য বুলি যিটো ৱৰ্ড বহুপদৰ শূন্য বুলি, তাত কিন্তু আমি জিৰ' চিম্বলটো ইউজ নকৰোঁ দেই, পি এক্সৰ মান হৈছে তোমালোকৰ শূন্য। গতিকে আমি সেইকাৰণে কি কওঁ, একেকে ওৱান আৰু টু, এইটো ওৱান আৰু টু হৈছে তোমালোকৰ বহুপদ পি এক্সৰ শূন্য দেই। এই শূন্যটো তোমালোকে জিৰ' চিম্বলটো ব্যৱহাৰ নকৰিবা। গতিকে তোমালোকে এতিয়া শূন্যটোৰ সংজ্ঞা হিচাপে দিব পাৰা। সংজ্ঞা হিচাপে যদি মই লিখিব খোজোঁ, তোমালোকে ধৰা যিকোনো এটা বাস্তৱ সংখ্যা দিবা দেই, এটা বাস্তৱ সংখ্যা ধৰা মই এ বুলি ল'লোঁ, এ বি চি ডি কিবা এটা কনষ্টেণ্ট এটা ল'লোঁ আৰু বাস্তৱ সংখ্যা এটা, আৰু সেই বাস্তৱ সংখ্যাটোৰ কাৰণে যদি তুমি পি এক্সৰ মান শূন্য পাই যোৱা, তেনেহ'লে এক্স ইকুৱেল টু যদি এ ধৰা, এক ক'ব বহুপদ পি এক্সৰ শূন্য, সেইটো তোমালোকে সংজ্ঞা হিচাপে লিখিব পাৰা। এটা বাস্তৱ সংখ্যা, এটা বাস্তৱ সংখ্যা এ বহুপদ পি এক্সৰ শূন্য বুলিলে কেতিয়া শূন্য বুলিব, যদি পি এক্সৰ মান, অৰ্থাৎ পি এক্সৰ মান এট এক্স ইকুৱেল টু, এইটোক আমি কেনেকৈ কওঁ, পি এ, পি এ ইজ ইকুৱেল টু জিৰ' হয় হ'ল। আৰু এই ইয়াতে তোমালোকৰ এই বহুপদৰ মানটো পি এক্সৰ মানটো শূন্য পালা। আৰু এতিয়া এটা কথা মন কৰিবা, এই যে এ, এ ইজ ইকুৱেল টু এ, এক্স ইকুৱেল টু এ বহাওঁতে তুমি পি এক্সৰ মানটো শূন্য পাইছা হয়নে, তাৰমানে তোমালোকে এতিয়া এই এক পি এক্স যিটো পি এক্স ইকুৱেল টু জিৰ' যদি আমি এটা সমীকৰণ গঠন কৰোঁ, সেই সমীকৰণটোৰ মূল বুলি কোৱা হ'ব দেই। এইটো এটা দৰকাৰী কথা তোমালোকে মনত ৰাখিব পাৰা। ইয়াত বা এই ক্ষেত্ৰত, এই ক্ষেত্ৰত এ পি এক্স ইকুৱেল টু জিৰ' এইটোক তোমালোকৰ বহুপদী সমীকৰণ বুলি কোৱা হয়। সমীকৰণৰ এক্স ইকুৱেল টু জিৰ' সমীকৰণৰ মূল বা বীজ বুলি কোৱা হয় দেই। তাৰমানে শূন্যটোৱে তোমালোকৰ হৈছে মূল বা বীজ, বা তোমালোকে শূন্য উলিয়াব লাগিলে কি কৰিব লাগিব, এই বহুপদী যিটো বহুপদ থাকে তাক ইকুৱেল টু শূন্য কৰি আমি এটা সমীকৰণ বনাই লওঁ, আৰু সেই সমীকৰণটোৰ যিটো মান পাবা, ছল্ভ কৰিলে যিটো মান পাবা, সেইটোৱে হ'ব তোমালোকৰ কি হৈছে, সমীকৰণটোৰ মূলটোৱে হৈছে তোমালোকৰ শূন্য। তাৰমানে বহুপদৰ শূন্য বুলি ক'লে আমি এতিয়া কি বুজি পালোঁ, যে বহুপদৰ শূন্য মানে চলকৰ এটা বিশেষ মান, যিটো মান বহুৱালে তোমালোকৰ বহুপদটোৰ মানটো শূন্য হৈ যায়। চলকৰ সেই বিশেষ মানটোৱে হৈছে তোমালোকৰ বহুপদটোৰ শূন্য। এতিয়া তোমালোকৰ কেইটামান ইম্পৰ্টেণ্ট কথা মনত ৰাখিব লাগিব, মই তোমালোকক টোকা হিচাপে কৈ গৈছোঁ। এক নম্বৰত হ'ল, তোমালোকে এটা কথা মন কৰিবা যে আমাৰ যদি এটা চলকযুক্ত ৰৈখিক বহুপদ হয়, হা তোমালোকে মন কৰিবা, এটা চলকযুক্ত, এটা চলকযুক্ত ৰৈখিক বহুপদৰ এটা আৰু মাত্ৰ এটা, দেট মিনছ অদ্বিতীয়, এইটোক আমি কওঁ অদ্বিতীয়, মানে এটা আৰু একমাত্ৰ এটাহে শূন্য থাকে হ'ল। তেনেহ'লে আমি দুই নম্বৰত মই তোমালোকক কৈছিলোঁ, যেতিয়া দীঘাত আমাৰ যিটো এক্সাম্পল লৈছিলোঁ তেতিয়া পাইছিলা, দীঘাত বহুপদত কি থাকে, এটা চলকযুক্ত হ'ব লাগিব দেই, এটা চলকযুক্ত দীঘাত বহুপদৰ শূন্যৰ সংখ্যা হ'ল দুই। তাৰমানে তোমালোকে এতিয়া গম পালা যে মাত্ৰাটোৰ ওপৰত, মাত্ৰাটো যিমান হয়, বহুপদটোৰ মাত্ৰা যি হয় সিমানটাই তোমালোকে শূন্য পাবা, বহুপদটোৰ সিমানটাই শূন্য পাবা। মাত্ৰাটোৰ ওপৰত শূন্যটো সদায় ডিপেণ্ড কৰে, অৰ্থাৎ তোমালোকে এতিয়া গম পালা যে তোমালোকৰ বহুপদৰ এটাৰ শূন্যৰ সংখ্যা, বহুপদ এটাৰ
শূন্যর সংখ্যা বহুপদটোর মাত্রা মাত্রার উপর নির্ভর করে। তোমালোকৰ মাত্ৰা যদি তিনি হয় অৰ্থাৎ ত্ৰিঘাতৰ ক্ষেত্ৰত আমি পাম বহুপদ, তিনিটা বহুপদ যদি এন যুক্ত হয় এনটা মাত্ৰা মানে এনটা শূন্য পাবা। হাঁ, এতিয়া মই তোমালোকক আৰু এটা উদাহৰণ এটা ক'ব খুজিছোঁ। তুমি ধৰা পি এক্স ইকুৱেল টু ধৰা তুমি এটা নাম্বাৰ ফ'ৰত তোমালোকক এটা ৰিজাল্ট ক'ব খুজিছোঁ। ধৰা তুমি পি এক্স ইকুৱেল টু ধৰা ফাইভ ল'লা, অ'কে, পি এক্স ইকুৱেল টু ফাইভ, য'ত ফাইভ এটা বাস্তৱ সংখ্যা, এইটোতো এটা বহুপদ হয়েই। এতিয়া তুমি চোৱাচোন পি অফ যদি জিৰ' উলিওৱা কি হ'ব, এইটো মানটো ফাইভেই থাকিব কাৰণ তোমালোকৰ ৰাইট হেণ্ড চাইডত এক্স বহাবলৈ নাই ঠাই। পি অফ যদি ওৱান বহোৱা তেতিয়াও ই ফাইভ থাকিব, পি অফ যদি মাইনাছ ওৱান বহোৱা তেতিয়াও ফাইভ বহাব, পি অফ যদি তুমি হাণ্ড্ৰেডো বহোৱা তেতিয়াও ফাইভ পাবা। এনেকৈ তুমি বহাই বহাই চাই থাকিব পাৰা, কিন্তু তোমালোকে কিবা বাস্তৱ সংখ্যা পাবা নেকি যাৰ কাৰণে তোমালোকৰ পি এক্সৰ মানটো শূন্য হয়? কোনো বাস্তৱ সংখ্যা নোপোৱা, তাৰমানে তোমালোকে এতিয়া কোনো বাস্তৱ সংখ্যা নোপোৱা যাৰ কাৰণে পি এক্সৰ মানটো শূন্য হ'ব, তাৰমানে ধ্ৰুৱক বহুপদ। তোমালোকে সেইকাৰণে মন কৰিবা যেতিয়া বহুপদটো ধ্ৰুৱক বহুপদ হয়, অশূন্য ধ্ৰুৱক বহুপদ, অশূন্য ধ্ৰুৱক বহুপদৰ কোনো শূন্য নাথাকে। অ'কে, চ' এইটো এটা বহুত ইম্পৰ্টেণ্ট চৰ্ট কুৱেশ্যনৰ কাৰণে হওক বা তোমালোকে মন কৰিবলগীয়া কথা এটা, অশূন্যটো কিন্তু ইম্পৰ্টেণ্ট দেই, শূন্যৰ নহয়, শূন্যৰ ক্ষেত্ৰত আকৌ তোমালোকৰ ৰিজাল্টটো বেলেগ হয়। অশূন্য বহুপদৰ তোমালোকৰ কি কোনো অশূন্য ধ্ৰুৱক বহুপদৰ চৰি অশূন্য ধ্ৰুৱক বহুপদৰ অশূন্য ধ্ৰুৱক বহুপদৰ কোনো শূন্য নাথাকে। তেনেহ'লে তোমালোকে যদি বহুপদটো মই শূন্য হওঁ কোনো ধ্ৰুৱক নাথাকে, তোমাৰ কৰিবা অশূন্য ধ্ৰুৱক বহুপদৰ, অ'কে, যদি তোমালোকে এতিয়া পি এক্স ইকুৱেল টু শূন্য অৰ্থাৎ এইটো মই শূন্য বহুপদ লৈছোঁ দেই, শূন্য বহুপদ, তেনেহ'লে শূন্য বহুপদৰ ক্ষেত্ৰত কি হ'ব? জাষ্ট দ্য ৰিজাল্ট ইজ অপ'জিট। শূন্য বহুপদৰ ক্ষেত্ৰত তুমি এক্সৰ যিয়ে মান নবহোৱা, এক্স ইকুৱেল টু জিৰ' বহালেও জিৰ' হ'ব, এক্স ইকুৱেল টু ওৱান বহালেও জিৰ' হ'ব, কাৰণ তোমালোকৰ শূন্য বহুপদ বা এইটো ধ্ৰুৱক বহুপদ। হাঁ, গতিকে ধ্ৰুৱক বহুপদৰ মানটোতো সলনি নহয়, তাৰমানে শূন্য বহুপদৰ ক্ষেত্ৰত যিকোনো বাস্তৱ সংখ্যাই বহুপদটো শূন্য, সেইটো এটা ইম্পৰ্টেণ্ট কনক্লুজন পালোঁ। প্ৰত্যেক বাস্তৱ সংখ্যাই শূন্য বহুপদৰ জিৰ' বহুপদৰে, সেইটো মন কৰিবা, মানে তোমালোকৰ পলিনমিয়েলটো শূন্য আৰু যিকোনো বাস্তৱ সংখ্যাই তোমালোকৰ শূন্য বহুপদৰ শূন্য হ'ব। এতিয়া তোমালোকে যদি এটা প্ৰশ্নত, আমি কুৱেশ্যনছখিনি নেক্সট ক্লাছতে কৰিম, যিকোনো এটা যদি তোমালোকক এটা পলিনমিয়েল, পলিনমিয়েল মানে বহুপদ আছিলে, পলিনমিয়েল এটা দিয়া থাকে আৰু যদি তুমি তাৰে শূন্যটো উলিয়াব লগা হয়, শূন্য নিৰ্ণয় কৰা কৰিব লগা হয়, ধৰা তোমালোকক পি এক্স ইকুৱেল টু এ এক্স প্লাছ বি বুলি এটা পলিনমিয়েল দিয়া আছে য'ত তোমালোকৰ এইটো শূন্য নহয় আৰু এ আৰু বি হৈছে যিকোনো বাস্তৱ সংখ্যা, এতিয়া যদি তুমি এইটো বহুপদৰ এটা শূন্য উলিয়াব লগা হয়, তুমি শূন্য উলিয়াব লাগিলে কি কৰিব লাগিব, তুমি প্ৰথমতে শূন্য মানে কি বুজি পাওঁ, যে তোমালোকৰ বহুপদটোৰ মানটো শূন্য হ'ব লাগিব, তেতিয়াহে আমি শূন্যটো পাম, হয়নে? তাৰমানে তোমালোকে যদি শূন্য নিৰ্ণয় কৰিব লাগে, তুমি এটা সমীকৰণ, বহুপদী সমীকৰণটো লৈ লোৱা, পি এক্স ইকুৱেল টু জিৰ' লৈ লোৱা, পি এক্স ইকুৱেল টু জিৰ' মানে তুমি পি এক্সৰ মানটো, তোমালোকৰ বহুপদটো আছিলে এ এক্স প্লাছ বি ইজ ইকুৱেল টু জিৰ' তাৰ পৰা তুমি এক্সৰ মানটো উলিয়াই দিয়া, তাৰমানে সমীকৰণটো সমাধান কৰিলেই তোমালোকে কি পাবা, বহুপদটো শূন্যটো পাই যাবা। সমীকৰণ সমাধান কৰিবলৈ মই বুজি পাইছোঁ যে মই চলক ৰাশিটো বাহতে ৰাখিব লাগিব, চলকটো হৈছে এক্স, এক্স ইকুৱেল টু মাইনাছ বি বাই এ, এইৰে হৰণ কৰিব পাৰিম কাৰণ এইটো শূন্য নহয়, কিন্তু এইটো যদি তোমালোকৰ শূন্য হয় তেতিয়া কিন্তু তুমি এইৰে হৰণ কৰিব নোৱাৰা, সেইকাৰণে ইয়াতে এই যে কণ্ডিশ্যনটো দিয়া আছে এ ইজ ইকুৱেল টু জিৰ' এই কণ্ডিশ্যনটো বহুত ইম্পৰ্টেণ্ট, তাৰমানে তুমি ইয়াৰ পৰা গম পালা এক্স ইকুৱেল টু মাইনাছ বি বাই এ তোমালোকৰ হ'ল পি এক্সৰ শূন্য, তাৰমানে এই পদ্ধতিৰে আমি শূন্যবোৰ নিৰ্ণয় কৰিব পাৰোঁ, ঠিক আছে? আৰু এটা কথা কিন্তু মন কৰিবা, তোমালোকৰ মই নাম্বাৰটো একজেক্টলি পাহৰি গ'লোঁ, মোষ্ট প্ৰবেবলি পাঁচটা গৈছিলে, ধৰ ছয় নম্বৰ বুলি কৈছোঁ, হা, তোমালোকে মন কৰিবা যে বহুপদ এটাৰ শূন্য শূন্য নহ'বও পাৰে, জিৰ' নহ'বও পাৰে বা জিৰ' হ'বও পাৰে দেই, গতিকে তুমি এইটো কথা এটা মন কৰিবা, এটা বহুপদৰ শূন্য, এইবোৰ তোমালোকৰ শ্বৰ্ট কুৱেশ্যনৰ কাৰণে বহুত ইম্পৰ্টেণ্ট দেই, এটা বহুপদৰ শূন্য জিৰ' নহ'বও পাৰে,
তোমালকে অল্টারনেটিভলি কব পারা নাম্বার 7 এটা বহুপদৰ শূন্য শূন্য হ'ব পাৰে আৰু এটা কথা মন কৰিবা শূন্যৰ সংখ্যাটো সদায় মাত্ৰাৰ ওপৰত নিৰ্ভৰ কৰে গতিকে শূন্যটো এটাতকৈ এটা বহুপদৰ শূন্যৰ সংখ্যা এটাতকৈ বেছি হ'ব পাৰে এখিনি কথা মন কৰিবা মই নেক্সট ক্লাছত ইয়াৰ লগত ৰিলেটেড এক্সাৰচাইজটো সলিউচন কৰিম থ্যাংক ইউ